নমস্কাৰ মোৰ চেনেল মাজনীজ কিচেনলৈ আপোনালোকক আদৰণি জনাইছো আজি মই বনাম মেথি শাকৰ পৰঠা মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে মেথি শাকৰ পৰঠা বনাবলৈ মই লৈছো 2 কাপ আটা एक कप मिठी শাক মই মিঠি শাকটো কাটি লৈছো 1 ইঞ্চ আদা মই ৰুকনিত ৰুকি লৈছো 1 টিস্পুন গোটা জিৰা লৈছো হাফ টিস্পুন আজৱাইন হিং 1 পিঞ্চ দিছো এটা কেঁচা জলকীয়া কাটি লৈছো 2 টেবুলস্পুন ৰিফাইন তেল দিছো নিমখ আন্দাজ অনুসৰি এতিয়া মই সব ইনগ্ৰেডিয়েন্টস খিনি ভালকে মিক্স কৰি লম ইনগ্ৰেডিয়েন্টস খিনি মিক্স হৈ গৈছে এতিয়া মই পানী দি পেলাই মুঠি লম অলপ অলপকে পানী দিম আটাখিনি মঠা হৈ গৈছে এতিয়া মই এখিনি 20 মিনিটৰ কাৰণে ৰেষ্ট কৰিবলৈ দিম 20 মিনিট হৈ গল এতিয়া মই ইয়াত অকমান তেল সানি লম এতিয়া মই লাডু কৰি লম অকমান শুকান আটাত দি লম এতিয়া বেলি লম পৰঠাটো এনেদৰে মই বাকি গিটাও বেলি লম পৰঠা হেকিবৰ কাৰণে মই গেছত টাৱাখন উঠাই দিছো এতিয়া অকমান তেল দি লম এতিয়া পৰঠাখন দি দিম এটা সাইড অকমান হবলৈ দিম মেথি শাকৰ পৰঠা হৈ গৈছে এতিয়া এখন মই নমাই লম
আমাৰ মেথি শাকৰ পৰঠা হৈ গৈছে এটো মই আচাৰৰ লগত সাৰ্ভ কৰিছো মোৰ এই ৰেচিপি আৰু ভিডিও যদি আপোনালোকৰ ভাল লাগিছে তেতিয়া হলে লাইক কৰক শেয়াৰ কৰক আৰু কমেন্ট কৰিবলৈ নাপাহৰিব